প্ৰথম কথা যোনটো তেওঁলোকে চাৰ্টিফিকেটখনৰ ভেলিউটো নাইকিয়া কৰি দিছে সেইটো ভুল হৈছে, কিন্তু যোনটো ইভালুৱেটিভ ক্ৰাইটেৰিয়া আনিছে মই নাভাবো সেইটো ভুল হৈছে। মেক্সিমাম ষ্টুডেণ্টেও এইটো ছাপোৰ্ট কৰিছে, কিয়নো প্ৰথমতে ষ্টুডেণ্টছে বিচৰা নাছিল পৰীক্ষা কেনচেল হওক, ষ্টুডেণ্টছে বিচাৰিছিল এটা ডিচিজন লওক, পাতিম বুলি কলে পাতিব লাগে, নাপাতো বুলি কলে নাপাতিব বুলি কব লাগে, এই যে সলনি কৰি আছে স্থিতিবিলাক, সেইটোক লৈ ষ্টুডেণ্টছৰ এটা বিৰাট ডাঙৰ মেণ্টেল হেলথৰ ট্ৰমা পৰিছে, যোনটো আমাৰ ইয়াতে আলোচনা নকৰে। যদিও আমি কওঁ আমি মেণ্টেল হেলথৰ কথা পাতো, ইয়াতে নাপাতে, কেৱল ছচিয়েল মিডিয়াত পোষ্ট লিখে, কথা কয়, প্ৰেক্টিকেলি ইমপ্লিমেণ্ট নহয়। প্ৰথমতে সেই ডিলেমাটোৱে অলৰেডি ষ্টুডেণ্টছক এটা চকাৰ দিলে, তাৰপিছত ক্ৰাইটেৰিয়া এটা দিলে, ক্ৰাইটেৰিয়া দিওঁতে এটা ভয় আছিল ষ্টুডেণ্টছৰ মাজত যে অপচনটো দিব নে নাই, যে তেওঁলোকে ডিছেটিছফাইড হলে এপিয়াৰ কৰিব পাৰিব নে নাই। CBSE বা ICSEৰ নিচিনা সেই প্ৰভিজনটো দিলে। এতিয়া কথাটো হল, কেনচেলেশ্যন হওঁতে বহুতে কৈছিল বহুত ষ্টুডেণ্ট আছে যোনে পৰীক্ষা দিব বিচাৰি আছে। আজিৰ সময়ত বহুতে কৈ আছে ক্লাছ নাইনত বহুতৰ পৰীক্ষা বেয়া হৈছে বা ক্লাছ ইলেভেনত বেয়া হৈছে, কিন্তু এনেকুৱা বহুত বা কম ষ্টুডেণ্টো আছে যোনে গোটেই বছৰটো আচলতে পঢ়ে, বহুত ভালকে পঢ়ে, ক্লাছ নাইনতো ৰিজাল্ট ভাল হৈছে। তাৰমানে যোনটো ইভালুৱেটিভ ক্ৰাইটেৰিয়া, এইটো তেওঁলোকক ডনেশ্যন দিয়া নাই, এইটো CM ফাণ্ড ৰিলিফ নহয় যে ইয়াতে মাৰ্কছটো ডনেশ্যন দিব, এইটো তেওঁলোকক স্কুল বেছ ৰেকৰ্ড, যে আগতে যদি ষ্টুডেণ্টে ভাল ভালকে পঢ়ি আহিছিল ভাল মাৰ্কছ পাব, মোৰ ক্লাছ নাইনত ভাল নাছিল বাট ক্লাছ টেনত ভাল হৈছিল, মোৰ নিচিনা ষ্টুডেণ্টৰ কাৰণে এটা প্ৰব্লেম হব, যাৰ কাৰণে আচলতে এই অপচনটো দিয়া হল। কিন্তু ইয়াতে ডাঙৰ প্ৰব্লেমটো হলে অপচনৰ কাৰণে যে গভৰ্ণমেণ্ট চাকৰি সোমাই দিলে, ইয়াতেও এটা কথা আহিছে যে কি গভৰ্ণমেণ্ট চাকৰি। আজি আমি সকলোৱে কৈ আছো যে চৰকাৰী চাকৰি নাপাব, এইটোক লৈ বহুত পেৰেণ্টছ আচলতে চিন্তিত হৈছে, কাৰণ এই কথাটো ক্লিয়াৰ কৰা নাই যে কি চাকৰি হ'ব। টেটৰ কথা কৈছে, প্ৰথমতে টেটটো অলৰেডি এটা কম্পিটিটিভ এক্সাম, এক্সাম দিলেহে টেট ক্লিক কৰে, অকল HSLC বা HSSLCৰ মাৰ্ক চাই পেলাই টেট ক্লিক কৰিব নোৱাৰে, সেইটো অলৰেডি কম্পিটিটিভ এক্সাম পৰীক্ষা। তো এই ইভালুৱেটিভ ক্ৰাইটেৰিয়া যোনটো অলৰেডি স্কুল বেছ, তেওঁক অপচন এটা দিছে যে তেওঁ ষ্টুডেণ্টটোৱে বিচাৰিব লাগিব, মানে অপচন ষ্টুডেণ্টৰ হয়, অপচনটোক কিয় মেণ্ডেটৰী কৰি দিছে যে ষ্টুডেণ্টজন ডিছেটিছফাইড হ'ব লাগে নে গভৰ্ণমেণ্ট। এতিয়া ষ্টুডেণ্ট বোলে মই কালি 80% পাইছো, মই 90% বিচাৰিব পাৰোঁ, কালি মই 98% পাই মই 100ৰ কাৰণে অপ কৰিব পাৰোঁ, এইটো মোৰ উইচ, সেইটো গভৰ্ণমেণ্টে ডিচাইড নকৰে। তো প্ৰথম কথা, অপচনটোক মেণ্ডেটৰী কৰিব নালাগে। আৰু এই যোনটো চাকৰিলৈ কৈছিলে, চাকৰিৰ কথাটো ক্লিয়াৰ কৰিব লাগে, কাৰণ বহুত অভিভাৱক আছে যোন অলৰেডি কনফিউজ। আজি ৰণোজ পেগু ডাঙৰীয়াই কৈছে যে এই বেটাৰমেন এক্সাম এটা খেলি মেলি হৈ আছে যে কি আচলতে স্পেচিয়েল এক্সাম পাতা হ'ব, এই যোনটো ছেপ্টেম্বৰত তেওঁ বেটাৰমেন এক্সামৰ কথা কৈছে, তাতেহে আচলতে ষ্টুডেণ্টে এপিয়াৰ কৰিব লাগিব। তেওঁ কৈছে যে যি ষ্টুডেণ্টে চৰকাৰী চাকৰি কৰিব বিচাৰে তেওঁ এই বেটাৰমেন এক্সাম দিব লাগিব, যোনটো অপচনেল হয়। এতিয়া সুপ্ৰিম কোৰ্টে যোনটো কৈছিল যে আমি এটা ৰিড্ৰেছেল ফৰাম বনাম, যত ষ্টুডেণ্ট যদি ডিছেটিছফাইড তেওঁলোকে এপিয়াৰ কৰিব, এওঁলোকে কৈছে সেই অপচনটো মেণ্ডেটৰী। এতিয়া মোৰ তাতে প্ৰশ্নটো হল যে এওঁলোকে এই বস্তুটো যে মেণ্ডেটৰী কৰি দিলে, অপচন বস্তুটো নাইকিয়া হৈ গ'ল, তাতকে আপোনালোকে কওক যে আমি এক্সাম পাতিম, আপোনালোকে কওক প্ৰত্যেকজন ঘৰত প্ৰায় 6-7 লাখ ষ্টুডেণ্ট আছে, প্ৰত্যেকজন ঘৰত দুটা দুটা ইনভিজিলেটৰ দিম, এটা গুলিত 20 জনকৈ গভৰ্ণমেণ্ট এমপ্লয় থাকে, গভৰ্ণমেণ্ট অফিচ সব বন্ধ কৰি দিয়ক, আপোনালোকে অফলাইন এক্সাম পাতক। এই আধা আধৰা যি ডিলেমাবিলাক দি আছে ষ্টুডেণ্টছক আচলতে এটা বিৰাট ডাঙৰ মেণ্টেল ট্ৰমা দিছে। আৰু মোক যদি এটা টাইম দিয়ে, মই ক'ব খোজো যে কেন্দ্ৰীয় চৰকাৰে এখন পলিচি আনিছিল, নেশ্যনেল এডুকেশ্যন পলিচি, য'ত এই আৰ্টছ ছায়েন্স কমাৰ্চৰ যি ৰিজিডিটি আছিল, যে আমি আৰ্টছ পঢ়িলে মই আৰ্টছৰ ছাবজেক্ট লৈ ছায়েন্সো পঢ়িব পাৰোঁ, ছায়েন্সৰ ছাবজেক্ট লৈ কমাৰ্চো পঢ়িব পাৰোঁ, এই NEPখনে আনিবলৈ চেষ্টা কৰিছিল। আজি অসম চৰকাৰে সেইখনক অপোজ কৰিছে নেকি, কিয়নো আৰ্ট ছায়েন্স কমাৰ্চৰ উপৰি আৰু এটা ৰিজিড ৱাল কৰিছে যে আপুনি যদি গভৰ্ণমেণ্ট চাকৰি কৰে আপুনি এতিয়াৰ পৰাই প্ৰিপেয়াৰ হ'ব লাগিব যে আপুনি গভৰ্ণমেণ্ট চাকৰি দিব। ৰিজিডিটি ভাঙাৰ জেগাত ৰিজিডিটি আৰু বঢ়াইছে নেকি আৰু ষ্টুডেণ্টছৰ মাজত।